Sagotom, Yahuse Super Prime 18, Studio My Pranchal. Mohanogri Narangir Housing Colonnade, Surikarjo, Downtown Bisobitalar Upasarjo, Narayan Sandra, Talukdar Koratsura Lutpat, Upasarjo Kurakir Sohodot, Parati Hesapetoka, Robi Kumar Prasadar Ghar Lutinile Surodole, Nogot Tonologote Sure Lutinile, Buzan Puriman or Pudor Alongkar, Budbare Potinika, Duibasi Ponsolis Minita, Sureto Hilan Kurisil, Robi Kumar Prasadar Ghar, CCTV Bondi Hose Surikarjo Driso. CCTV বন্দি হোৱা সুৰৰ চেহেৰা চাই অভিযানত নামিছে নুনমাটি আৰক্ষী কিন্তু এতিয়াও আৰক্ষীৰ জালত পৰা নাই সুৰৰ দলটো বিগত কিছুদিনত নুনমাটি অঞ্চলত সুৰৰ প্ৰকোপ বৃদ্ধি পোৱাৰ সমান্তৰালকৈ আৰক্ষী নিষ্ক্ৰিয় হোৱাৰ অভিযোগ স্থানীয় লোকৰ আৰু CCTV চুৰি কাৰ্যৰ দৃশ্য বন্দি হৈছে ইয়া মহানগৰীৰ নাৰেংগীৰ হাউসিং কলনিত সুৰৰ লুটপাট ডাউনটাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নারায়ণ চন্দ্ৰ তালুকদাৰৰ ঘৰত সুৰৰ লুটপাট উপাচাৰ্য গৰাকীৰ সহহদত ভাৰতীয় হিচাপে থকা ৰবি কুমাৰ প্ৰসাদৰ ঘৰ লুটিনিলে সুৰৰ দলে নগদ ধনৰ লগতে সুৰে লুটিনিলে বুজন পৰিমাণৰ সোণৰ অলংকাৰ বুধবাৰে পুৱতি নিশা 2:45 মিনিটত সুৰে তহিলং কৰিছিল ৰবি কুমাৰ প্ৰসাদৰ ঘৰ CCTVত বন্দী হৈছে এই চুৰি কাৰ্যৰ দৃশ্য CCTVত বন্দী হোৱা সুৰৰ চেহেৰা চাই অভিযানত নামিছে নুনমাটি আৰক্ষী কিন্তু এতিয়াও আৰক্ষীৰ জালত পৰা নাই সুৰৰ দলটো বিগত কিছুদিনত নুনমাটি অঞ্চলত সুৰৰ প্ৰকোপ বৃদ্ধি পোৱাৰ সমান্তৰালকৈ আৰক্ষী নিষ্ক্ৰিয় হোৱাৰ অভিযোগ স্থানীয় লোকৰ ড্ৰাইভাৰৰ মানুহজনৰ পৰা 2 লাখ টকাৰ ফোন তাৰ হেৰি আছিলে সেই ইন্টেনশ্যন পাহি কৰি 2 লাখ টকাৰে হ'ব তেওঁলোক কেতিয়া আছিল নাছিল তেওঁ মানে ডিউটি কৰিব যায় তেওঁ থাকে আমাৰ হেৰি আমুল ফেক্টৰীটো আছে তাত কাম কৰে বিহাৰৰ ৰাৰ ইঞ্জিনিয়াৰ মানে তাৰ কাম কৰে মিছেছক গৈছে ঘৰলৈ যিয়ে কৰিছে জানে এইবিলাক সব চাই মেলি থাকে সেইটো ঘৰত কোনো নাছিল নেকি পৰিয়ালৰ তেতিয়া কোনো নাছিলে কিন্তু আমি যাৰ ডিউটি কৰিলো দুটা বজাত দুটা 45ত আমি ভিডিঅ' সেইটো দেখিছিলোঁ মানে ভিডিঅ' CCTV ফুটেজ দেখিছিলোঁ দুটা বজাত স্যার আমাৰ ৰুমটো ট্ৰাই কৰিছিলে মানে ভিডিঅ' ফুটেজ আমি দেখিছোঁ কিন্তু নোৱাৰিলে কাৰণ আমাৰ যিটো লক সিষ্টেম টান নোৱাৰিলে আৰু মূল দুৱাৰ তলা ভাঙি কেনে আৰু মূল গেটৰ আৰু জন্মদিনৰ দিনাই পুত্ৰৰ লগতে পত্নীক হত্যা কৰি পলায়ন কৰা জগতী চালক কৰাত কৰিব নোৱাৰিলেও নলবাৰী আৰক্ষীয়ে ধৰা পেলাইছে অৱস্থিতি ইতিমধ্যে নলবাৰী আৰক্ষীৰ ৰাডাৰত সোমাইছে অভিযুক্ত জগতী চালৈ পত্নী পুত্ৰ হত্যা কৰি জগতী চালৈয়ে উত্তৰ প্ৰদেশলৈ পলাই যোৱা বুলি প্ৰায় নিশ্চিত হৈছে আৰক্ষী অচিৰেই জালত পৰিব ঘাতক জগতী চালৈ 19 ফেব্ৰুৱাৰী নিশা নলবাৰীৰ বৰহৰকুচিৰ ঘৰত উদ্ধাৰ হৈছিল মাতৃ পুত্ৰৰ মৃতদেহ দুয়োকে বিহপান কৰোৱাই হত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে জন্মদিনৰ দিনাই পুত্ৰৰ লগতে পত্নীক হত্যা কৰাৰ পাছত স্কুটিখন হাইৱেৰ কাষৰ এখন ধাবাত থৈ বাছেৰে পলাই গৈছিল অভিযুক্ত জগতী চালৈ ব্যক্তিগত খণ্ডৰ এটা বেংকত কৰ্মৰত জগতী চালৈয়ে দুয়োকে হত্যা কৰা বুলিও সন্দেহ নলবাৰী আৰক্ষীৰ কোনেও কেতিয়াও ভবা নাছিলোঁ যে জগতী চালৈৰ দৰে এজন মানুহে এজন অমায়িক আৰু খুব ধুনীয়াকৈ আমাৰ লগত মাত বোল কৰে হাই তামচাও আমি থাকোঁসকলে তাৰপিছতো ধৰক এনেকুৱা ধৰণৰ এক ঘটনা সংঘটিত কৰিব বুলি কোনো ভবা নাই আৰু ভাবিব নোৱাৰে আছোঁ তেখেতক লগ পালে আপোনালোকে যদি নিশ্চয় লগ পাইছে তেতিয়াহ'লে আপোনালোকক কোনো কাৰণত কোনোদিনে ভাবিব নোৱাৰে যে তেখেতৰ দৰে এজন মানুহে সকলো লগত এক সম্পৰ্ক থকাৰ পিছত তেখেতে নিজৰ পত্নী আৰু সন্তানক হত্যা কৰিব এনেকুৱা ধৰণে ঘটনা সংঘটিত কৰিব এয়া আচলতে সপোনৰ অগোচৰ আমাৰ যেন কি ঘটনা কি হ'ল তেখেতৰ পাৰিবাৰিক কথা বতৰা তাত আমি সোমাবলৈ নাই বা তেখেত ইমান দূৰলৈকে আমি যোৱা নাই তথাপিও তেখেতে যি ঘটনা সংঘটিত কৰিলে এই ঘটনাৰ আচলতে আমি নিন্দা কৰিছোঁ অতি দুৰ্ভাগ্যজনক আৰু অতি মৰ্মবেদনাজনক এক ঘটনা সংঘটিত হৈছে তেখেত যিহেতু এতিয়া পলাতক অৱস্থাত আছে নিশ্চয় আৰক্ষীয়ে ইতিমধ্যে যিহেতু ডেড বডিসমূহ ধৰক চাইছে বা তেখেতে লৈছে লোৱাৰ পিছত ধৰক আৰক্ষীয়ে তদন্ত কৰিব তদন্তত যি হয় সেয়া নিশ্চয় সঠিক তদন্ত হ'ব বুলি আমি আশা ৰাখিছোঁ মহানগৰীত আৰক্ষীৰ যান বাহন শাখাৰ বিৰুদ্ধে ব্যৱসায়ীৰ প্ৰতিবাদ গীতানগৰ আৰক্ষীৰ বিৰুদ্ধে হাৰাশাস্তি কৰাৰ অভিযোগ আৰক্ষীয়ে পাৰ্কিং মাচুলক লৈ হাৰাশাস্তি কৰাৰ অভিযোগ ব্যৱসায়ী আৰক্ষীৰ লগতে গুৱাহাটী পৌৰ নিগমকো দোষাৰোপ কৰিছে ব্যৱসায়ীসকলে জুন আৰেঙ্গী তিনিআলিত ব্যৱসায়ী সন্থাই সাব্যস্ত কৰিলে প্ৰতিবাদ আজি দিনৰ ভাগত জুন আৰেঙ্গী ব্যৱসায়ী সন্থাই এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে যান বাহন শাখাৰ আৰক্ষীৰ বিৰুদ্ধে এই প্ৰতিবাদ গীতানগৰ থানাৰ যান বাহন শাখাৰ আৰক্ষীয়ে হাৰাশাস্তি কৰা বুলি অভিযোগ উত্থাপন কৰিছে আৰক্ষীয়ে পাৰ্কিং মাচুলক লৈ হাৰাশাস্তি কৰাৰ অভিযোগ এইসকল ব্যৱসায়ী এই কভিড হ'ল কভিডৰ সময়ত আমি ভুগিলোঁ ব্যৱসায়ীসকলে সকলোৱে ভুগিলে ৰাইজে তাৰ ব্যৱসায়ীসকলে মৰি গ'ল
তারপর আসলে ফায়ার হওয়া বন্ধ তার গোল দুবছর আমার গোল দুবছর এটা আহিল আকো ফাইন কথা আর ফায়ার হওয়ার দিয়ে আমার ব্যবসায় বন্ধ হয়ে গেল দোকানি উঠি গেল প্রায় 32 জন দোকানি ইয়াব ওলাই গেল দোকান এই থেকে বেশি গেল পার্কিং পার্কিং 20 টাকা লয় এটা এজন মানুষ আহিব এখন গেট কিনব আহিব কি কিনব আহি দেখা যাবে তার 2000 টাকা ফাইন কাটি আছে পুরনি তারপরে আপনার যে যি কোনো হেৰি নাই অথচ অটোজন চাৰিটা অটোজন ইয়াতে এটাহে থাকে এই অঞ্চলত এটা নহয় যা যি চাৰকে কৰি আছে তাৰ কাৰণে কোনো নিয়ন্ত্ৰণ নাই এক দুর্ঘটনাত গুরুতরভাবে আঘাত পাইছে সাংসদ তপন গগৈয়ে সুভরির সরুগাঁথির হাড় ভাগিছে সাংসদগীর সরুগাঁথির তিনি ঠাইত হাড় ভগার সন্দেহ চিকিৎসকর শিবসাগরের দিশমুখত গাড়ির নামিবলে লওঁতেই পিছল খাই পড়ি ভরিত মুচুকা খাইছিল সাংসদগীয়ে সম্প্রতি যোরহাট চিকিৎসা মহাবিদ্যালয় আর হসপিটালত চিকিৎসাধীন অবস্থাত আছে সাংসদ তপন গগৈ যোরহাট মেডিকেল কলেজ হসপিটালত অস্থিরোগ বিভাগত চিকিৎসা চলিছে সাংসদ তপন গগৈর সাংসদগীক দীঘলীয়া সময়ের জিরণির প্রয়োজন হব বলে জানাইছে চিকিৎসকে লোকসভা নির্বাচনের পূর্বে এই আঘাতে চিন্তাত পেলাইছে সাংসদ তপন কুমার গগৈর সমর্থক দীঘলীয়া সময়ের বাবে তপন গগৈ জিরণি লৈ থাকিবলগা হলে বিজেপির নির্বাচনী প্রচারতো কিছু সমস্যার সৃষ্টি হওয়াটো নিশ্চিত অস্ত্রোপচারের পিছত উন্নত চিকিৎসার জড়িয়ে কিমান কম সময়ের ভিতর সাংসদগীক সুস্থ হয়ে উঠে সেয়া লক্ষণীয় হব সকলে সাংসদগীর দ্রুত আরোগ্য কামনা করেছে আপক লৈ অসমৰ বিৰোধী ঐক্যত আউল প্ৰাৰ্থী ঘোষণাৰ পাছত আপে আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত আৰম্ভ আপৰ নিৰ্বাচনী প্ৰচাৰ প্ৰান্তে প্ৰান্তে জনসভাৰ আয়োজন কৰিছে দলীয় প্ৰাৰ্থী মনোজ ধানোৱাৰে নিৰ্বাচনী সভাত অংশ লৈছে আপৰ ৰাষ্ট্ৰীয় নেতা ৰাজেশ শৰ্মাই ইফালে বিৰোধী ঐক্যমঞ্চক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আপৰ ৰাষ্ট্ৰীয় নেতাজনে আর এই মুহূর্তের এক বিগ ব্রেকিং নিউজ বিষমবাদী বিধায়কের বিরুদ্ধে কঠোর কংগ্রেস দুই বিষমবাদী বিধায়কের বিধায়ক পদ খারিজর করব আবেদন কমলক্ষদেব পুরকাষ্টর বিধায়ক পদ খারিজর যুঁজা চলা হয়েছে বিধায়ক বসন্ত দাসরও বিধায়ক পদ খারিজর পদক্ষেপ লওয়া হয়েছে বৃহস্পতিবারে বিধানসভার অধ্যক্ষক আবেদন জানাব কংগ্রেসে আজিও বিধানসভাত শাসকীয় পক্ষের হয়ে কৈছিল কমলক্ষয় বিরোধীর সদন ত্যাগের সময় ওলাই যাওয়া নাছিল কমলক্ষ আর বসন্ত বিধানসভাত বিজেপিক প্রশংসা করেছিল দুই বিধায়কে বিধানসভার ভিডিও ক্লিপ সংলগ্ন করে দিয়া হব আবেদন এতিয়া এই দুইগী বিধায়কর বিধায়ক পদ খারিজর কংগ্রেস দলে আবেদন করব বিধানসভার অধ্যক্ষক এই সন্দর্ভত আজি কংগ্রেস দলের এক গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হয়ে যায় দুই বিষমবাদী বিধায়কর বিধায়ক পদ খারিজর যৎপূর্ণাস্তির চেষ্টা করম উল্লেখ করেছে কমলাক্ষদেব পুরকাষ্ট আর বসন্ত দাস এই দুইগী বিধায়কে মুখ্যমন্ত্রীর প্রতি সমর্থন আগ্রহাইছিল আর আজি বিধানসভার মজিয়াত সেই সমর্থনের স্পষ্ট প্রতিফলন আকৌ এবার দেখ গল তারপরতেই বিরোধী কংগ্রেস সরব হয়ে পড়েছে বিধানসভার অধ্যক্ষক সে বৃহস্পতিবার দিন আবেদন জানাব কংগ্রেসে আজি বিধানসভাত শাসকীয় পক্ষের হয়ে কৈছিল কমলক্ষয় বিরোধীর সদন ত্যাগের সময় ওলাই যাওয়া নাছিল কমলক্ষ আর বসন্ত বিধানসভাত বিজেপিক প্রশংসা করেছিল দুই বিধায়কে বিধানসভার ভিডিও ক্লিপ সংলগ্ন করে দিয়া হব এটি আবেদন উল্লেখযোগ্য যে কংগ্রেসের বা আঁতরি নাহে কিন্তু বিজেপির প্রতি সমর্থন আগ্রহাই যাব মুখ্যমন্ত্রীর কামর প্রতি সমর্থন আগ্রহাই যাব এনে ধরনের বক্তব্য কমলক্ষদেব পুরকাষ্ঠ আর বসন্ত দাসে কৈছিলে বা করেছিলেন আজি বসন্ত দাস বিধানসভাত নাছিল কমলক্ষদেব বিধানসভাত আছিল আর কমলক্ষদেব বিধানসভাত সরকারের সমর্থনত যুক্তি আগ্রহাইছিল সতীর্থ বিধায়ক সকল যেটা সদন ত্যাগ করে ওলাই গেছিল কিন্তু ওলাই যাওয়া নাছিল সে এটা কংগ্রেস দলে চরম সিদ্ধান্ত লোলে বাধ্য হয়েছে আমার জ্যেষ্ঠ সাংবাদিক আছে আমার সঙ্গে বিপুল বর্মন আমার জ্যেষ্ঠ সাংবাদিক বর্তমান লাইভত আছে এই সন্দর্ভত অধিক জানাবলে বিপুল এটা বিধায়কর পথ গুছার বিধায়ক পদের পর আঁতরার কংগ্রেসে চেষ্টা করম কৈছে গোটেখিন আইনি মেয়ারপেসর যে কথা আছে সেইখানে এবার ভালদরে বুঝাই দিয়ক আমার দর্শকসকল চাওক এন্টি ডিফেকশন ল আছে কারণ কিয় ইয়াতে যদি এমএলএ আছে যদি মই ধরে 25 জন এমএলএ আছে কংগ্রেসের তার ভিতর দুজনে যাও বলে বিজেপিলে যাব নোৱাৰে কারণ তেওঁলোকে 2/3 মেজরিটির কথা আহে গতিকে তেওঁলোকে যেহেতু ইয়াতে সরকারক সমর্থন জানাইছে তেওঁলোকে ডাইরেক্টলি কংগ্রেস যদি বিজেপিলে না যায় কারণ তেওঁলোকে বাই ইলেকশন ফেস করব লাগিব আর এই মুহূর্তত যদি বাই ইলেকশন ফেস করে তেনহলে আপনার উত্তর করিমগঞ্জের যেটো এটা ভৌগোলিক বা তার জনবসতি বা ভোটর বিন্যাস যে ধরনের হয়তো জয়লাভর সম্ভাবনা আছে না নাই কমলক্ষদেব পুরকাষ্টর বা বসন্ত দাসর বসন্ত দাসে আগতে এস সি সমষ্টি মঙ্গলদৈরপরা জয়লাভ করে আসছিল এটা বর্তমান বিধায়ক হয়ে আছে বা ইয়ার আগে মন্ত্রী আসে
কিন্তু এনে ধরনের একটা শশীকান্ত দাসেও তো রহা সমষ্টির পর জিকিছিলে সেইটো এস সি রিজার্ভ আসে গতি বিজেপিলে যাওয়া নাই, বিজেপিলে গেলে বাই ইলেকশন ফেস করব লাগে, গতি কৈছে মূল দেহাটো আছে কংগ্রেসত, মূল অন্তরখন আছে বিজেপিত। এই ধরনের যে রাজনীতি আগতে রাজনীতি এনেকা ধরনের ঘটনা আমি কেউ দেখা না আর আমার সুবুরিয়া রাজ্য মণিপুরত এই এন্টি ডিফেকশন লত কিন্তু কেবাজনো বিধায়কর বিধায়ক পদ খারিজ হয়েছিল। গতি উত্তর পূর্বাঞ্চলের ক্ষেত্রত আজ যে রাজনীতি শেহতীয়াকৈ যিখিনি শশীকান্তর থিওরি গতি অত্যন্ত গুরুত্বপূর্ণ বিষয়। আর এই মুহূর্তে আমি ব্রেক করব বিচারিছো বা বিগ ব্রেকিং নিউজ এইটাই যে কংগ্রেসের বিধায়ক দলের বৈঠক কিছু সময় আগতে যেটা বিধানসভার কক্ষ আছে সেই কক্ষতে অনুষ্ঠিত হয়েছিল কংগ্রেসের, তাতে সিদ্ধান্ত লৈছে যে অহা কাইলৈ বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারীর হাতত কাগজ অর্পণ করব যে দুজন বিধায়করে বসন্ত দাস আর কমলেক্ষ দেব পুরকাস্তর বিধায়ক পদ খারিজের কারণে আবেদন জানাব। কিন্তু এ নতুন কথা নয়, ইয়ার আগতে শেরমান আলী বা সিদ্দিক আহমেদ আর শশীকান্ত দাস তিনজনের বিধায়ক পদ খারিজের কারণে কিন্তু এনে ধরনের আবেদন জানাইছিল আর তেনেক্ষেত্রত কিন্তু বারে বারে শুনানির সম্মুখীন হয়ে আসছিল তিনি বিধায়ক। গতি এটা পাঁচজন বিধায়কে এই শুনানির সম্মুখীন হব, গতি শুনানি লই থাকিব, হিয়ারিং হয়ে থাকিব, কিন্তু বিধায়ক পদ যে খারিজ করব তেনে আমার মনত নধরে। কারণ কেউ 2026 চনের বিধানসভা নির্বাচন আছে, গতি বিধানসভা নির্বাচনলৈকে এনেকে হহকা পিছলা হয়ে থাকার সম্ভাবনা আছে। কিন্তু এইটো একটা কথা আমি ব্রেক করব বিচারি বিপুল বিপুল স্বাভাবিকতে এইখানে কথা গুরুত্বপূর্ণ কথা আর কংগ্রেসলৈও সেই কথা জানে যে বিধায়ক পদ খারিজ হয়তো সহজেই নহব কারণ কংগ্রেস দলের পর আঁতরি জানায় বিজেপিত আনুষ্ঠানিকভাবে যোগদানও করা নাই, এটা নির্দিষ্ট অঙ্কত গোটে কামব করেছে পরিকল্পনা অনুসরি কামব করেছে, তারপরও কিন্তু কংগ্রেস দলে আবেদন করব, সেই আবেদন অথলে যাব বলে জানিও সেই আবেদন করবলে আগবাড়িছে নাকি বারো? হয়, কারণ কেউ কমলক্ষ দেব পুরকাস্তর বারে বারে চ্যালেঞ্জ করে আসে যে মূর বিরুদ্ধে শাস্তিমূলক ব্যবস্থা কংগ্রেসে কেউ গ্রহণ নকরে, গতি তেনেকা ধরনের রাজনৈতিক যে মেয়র পেসর কথা আছে। কিন্তু ইয়ার আগতে এই 2021 চনের পঞ্চদশ বিধানসভা যে চলি আছে ইয়াতে ভবানীপুর সমষ্টিত কিন্তু ফণী তালুকদারে এআইডিএফর পর জিকি কিন্তু বিজেপিলে গিয়ে বিজেপিত বাই ইলেকশন ফেস করেছিল, বাই ইলেকশন ফেস করেছিল থাওরা সমষ্টির সুশান্ত বরগোহাঁই আর রূপজ্যোতি কুর্মী মরিয়নির পর। গতি এই তিনজন বিধায়কে বাই ইলেকশনত জিকি আছে, ইয়ার আগতে মানসিং রংপি বৈঠালাংশী সমষ্টিত 2016 চনত কংগ্রেসের পর জিকি বিজেপিত যোগদান করে বিজেপির টিকটত জয়লাভ করে আসছিল, পরবর্তী সময় 2021 চনত মানসিং রংপি টিকটে নিদিলে। গতি এতিয়া এই কেজনে নিজের নিজের সমষ্টিত কমলক্ষ দেব পুরকাস্তর, বসন্ত দাস বা সিদ্দিক আহমেদ বা শশীকান্ত দাস বা শেরমান আলী আহমেদ নিজের সমষ্টিত আপনার পদুম ফুলের চিহ্নত জয়ের সম্ভাবনা নাই, সেই কারণে সেই দলটুত কৈছে যে আমার মনটো আছে কিন্তু আমার শরীরটা আছে কংগ্রেসের। এই ধরনের নতুন রাজনৈতিক পরম্পরা রাজনীতির আরম্ভ করেছে। প্রাঞ্জল ধন্যবাদ বিপুল বর্মন এই তথ্যের বাবে। এটা কালের দিন লক্ষণীয় হব, কংগ্রেস দলে যেহেতু আবেদন করব এর বিধায়ক পদ খারিজের বাবে, তারপর বিধানসভার অধ্যক্ষের স্থিতি কেনেকুয়া হয়। বিসম্বাদী বিধায়কের বিরুদ্ধে কঠোর হয়েছে কংগ্রেস, কর্তন হব নাকি সরকারের সমর্থন করা দুই কংগ্রেস বিধায়কের পদ, দুই বিসম্বাদী বিধায়কের বিধায়ক পদ খারিজের বাবে আবেদন করা হব, কমলাক্ষ পুরকাস্তর বিধায়ক পদ খারিজের যোজনা চলো হয়েছে, বিধায়ক বসন্ত দাসরও বিধায়ক পদ খারিজের পদক্ষেপ লওয়া হয়েছে। বৃহস্পতিবারে বিধানসভার অধ্যক্ষক আবেদন জানাব কংগ্রেসে, আজিও বিধানসভাত শাসকীয় পক্ষের হয়ে কথা কৈছিল কমলাক্ষয়, বিরোধী সদন ত্যাগের সময় ওলাই যাওয়া নাছিল কমলাক্ষ, বিধানসভাত বিজেপিক প্রশংসা করেছিল কমলাক্ষয়, এতিয়া বিধানসভার সেই ভিডিও ক্লিপ সংলগ্ন করে দিয়া হব আবেদনখন, যখন আবেদন কংগ্রেস দলে অধ্যক্ষর প্রতি আগ্রহাব। এই সন্দর্ভত অধিক তথ্য আমি পরবর্তী সময় সম্প্রচার করিম, এটা সময় হয়েছে বাণিজ্যিক বিরতির। ভারতের গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। মজিয়ালৈকে তারপর কংগ্রেসের প্রার্থী হিসাবে 1967 আর 1971 নির্বাচনত ফখরুদ্দিন আলী আহমেদে সেই সমষ্টির জয়ী হয়ে লোকসভাত মজিয়ালৈকে গৈছিল। ইয়ার পাছৰ দুটা নির্বাচন 1977 আর 1980 ইসমাইল হুসেন খান এই সমষ্টির জয়ী হয়ে গৈছিল, কিন্তু তার পরবর্তী নির্বাচনত CPIMর দখললৈকে গৈছিল 1991 আর 1996। এই দুটা নির্বাচনত উদ্ধব বর্মনে CPIMর হয়ে প্রতিদ্বন্দ্বিতা করে সেই নির্বাচনত জয়ী হয়ে গেছিল আর দুবারক লোকসভা মর্জিয়ালৈকে যাবলৈ সক্ষম হয়েছিল। পরবর্তী নির্বাচন 1998, 1999 আর 2004 এই তিনটা নির্বাচনত এ এফ গুলাম আসমানি কংগ্রেসের প্রার্থীগুলি
লোকসভালৈকে নিৰ্বাচিত হৈ যাবলৈ সক্ষম হৈছিল এইটো বৰপেটা সমষ্টিৰ পৰা। তাৰ পৰৱৰ্তী নিৰ্বাচন 2009ত ইছমাইল হুছেইনে কংগ্ৰেছৰ হৈ জয়ী হৈ যাবলৈ সক্ষম হৈছিল। পৰৱৰ্তী নিৰ্বাচনত AIUDFৰ প্ৰাৰ্থী সিৰাজউদ্দিন আজমলে 2014 চনৰ নিৰ্বাচনত জয়ী হৈ যাবলৈ সক্ষম হৈছিল আৰু 2019ত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে আছিল আব্দুল খালেক। আব্দুল খালেকে বৰ্তমানো সাংসদ হিচাপে অধিষ্ঠিত হৈ আছে এই লোকসভা সমষ্টিটোৰ পৰাই। কিন্তু এতিয়া কথা হ'ল 2024ৰ যি সমাগত লোকসভা নিৰ্বাচন, এই নিৰ্বাচনত কংগ্ৰেছে তাত পোনপটীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সলনি তেওঁলোকৰ বিৰোধী ঐক্য মঞ্চৰ অন্যতম অংশীদাৰ দল CPIMক এৰিয়াৰ বাবে যুঁজা চলাইছে আৰু CPIMৰ তৰফৰ পৰা বিধায়ক মনোৰঞ্জন তালুকদাৰক প্ৰক্ষেপ কৰিবলৈ বিচৰা হৈছে। ঠিক একেদৰে শাসকীয় বিজেপিৰ তৰফৰ পৰা বিজেপিৰ মিত্ৰ দল AJPক এই সমষ্টিটো এৰি দিবলৈ আগবাঢ়িছে। ইয়াত ভূপেন ৰয়ক তাত প্ৰাৰ্থী হিচাপে দিব নে সাংসদ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাসক দিব সেইটো স্পষ্ট হোৱা নাই। কিন্তু দুয়োটা শাসকীয় পক্ষৰ মিত্ৰ দল AJPক আৰু কংগ্ৰেছৰ ঐক্য মঞ্চৰ মিত্ৰ দল CPIMক দুয়োটা শাসক বিৰোধী মিত্ৰ দলক এই সমষ্টিটো এৰি দিবলৈ আগবাঢ়িছে আৰু দুয়োটা দলৰ মাজতে এইবেলি চূড়ান্ত যি যুঁজ হ'ব সেই যুঁজ হ'ব। কিন্তু এতিয়াও ক'ব পৰা অৱস্থা নাই, আনুষ্ঠানিকভাৱে প্ৰাৰ্থী এতিয়াও প্ৰক্ষেপ কৰা নাই। কিন্তু বৰপেটা লোকসভা নিৰ্বাচনৰ যিবোৰ তথ্য বা অন্যান্য সমষ্টিসমূহৰ যিসমূহ নিৰ্বাচনী খবৰ থাকিব সেইসমূহ আমি পোনপটীয়াকৈ আপোনালোকৰ সন্মুখত দাঙি ধৰিম। এতিয়ালৈ ইমানেই, নমস্কাৰ। আমেথিত সম্মুখ সমৰত ৰাহুল স্মৃতি, একেদিনাই আমেথিত দুই প্ৰতিদ্বন্দ্বী, পুনৰ আমেথিত উঠিব নেকি ৰাহুল? ২০১৯ৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত পৰাজিত হোৱাৰ পিছত পুনৰ চৰ্চালৈ আহিছে ৰাহুল গান্ধী এইবাৰো আমেথি লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি? নে কেৰালাৰ ৱানাদ সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে? এই প্ৰশ্ন আহিছে এই কাৰণেই যে গান্ধী পৰিয়ালৰ অন্যতম সমষ্টি আমেথিত ব্যস্ত হৈ পৰিছে ৰাহুল গান্ধী। ভাৰতজোৰা ন্যায় যাত্ৰালৈ আমেথিত উপস্থিত হৈছেহি সোনিয়া টনৰ ৰাহুল গান্ধী। ইফালে ৰাহুলৰ আগমনৰ বাৰ্তা পাই আমেথিত ততাতৈয়াকৈ উপস্থিত হৈছেগৈ স্মৃতি ইৰাণী। চাৰিদিনীয়া ভ্ৰমণসূচীলৈ আমেথিত উপস্থিত হৈছেগৈ প্ৰথমবাৰৰ সাংসদ স্মৃতি ইৰাণী। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত আমেথিত ৰাহুল স্মৃতিৰ উপস্থিতিয়ে বিশেষ তাৎপৰ্য বহন কৰিছে। হেৰুৱা সমষ্টি পুনৰ উদ্ধাৰ কৰিব নেকি ৰাহুলে? ৰাহুল গান্ধীৰ এনে তৎপৰতাৰ পিছতে স্মৃতি ইৰাণী আমেথিত উপস্থিত হৈ সাক্ষাৎ কৰিছে দলীয় নেতাকৰ্মী। উল্লেখ্য যে 2019ৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত ৰাহুল পৰাজিত হৈছে যদিও কেৰালাৰ ৱানাদ সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল ৰাহুল গান্ধী। পৰাজিত হলেও আমেথিক পাহৰিব নোৱাৰে গান্ধী পৰিয়ালে, কিয়নো ৰাজীৱ গান্ধী সোনিয়া গান্ধীৰ দিনৰ পৰাই সংসদত আমেথিক প্ৰতিনিধিত্ব কৰি আহিছে গান্ধী পৰিয়ালে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আমেথিত সম্মুখ সমৰত ৰাহুল স্মৃতি, একেদিনাই আমেথিত দুই প্ৰতিদ্বন্দ্বী, পুনৰ আমেথিত উঠিব নেকি ৰাহুল? ২০১৯ৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত পৰাজিত হোৱাৰ পিছত পুনৰ চৰ্চালৈ আহিছে ৰাহুল গান্ধী এইবাৰো আমেথি লোকসভা সমষ্টিত। আপুনি চাই আছে ছুপাৰ প্ৰাইম। অসমত ভয়াৱহ হাৰত বৃদ্ধি নিবনুৱাৰ সংখ্যা। এবছৰতে অসমত বৃদ্ধি 10,34,613 নিবনুৱা। অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা এবছৰত বৃদ্ধি 58,770। ইকনমিক ছাৰ্ভেত প্ৰকাশ পাইছে এই তথ্য। 2023-24 বৰ্ষৰ সমীক্ষা মতে এই তথ্য প্ৰকাশ পাইছে। 2021 চনত ৰাজ্যত নিবনুৱা আছিল 22,125। 2022 চনত অসমত নিবনুৱাৰ সংখ্যা 32,37,738। 2021 চনত অসমত শিক্ষিত নিবনুৱা আছিল 18,05,441। 2020 চনত অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা 17,46,671।
জামুগুৰি হাতৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ ডক্টৰ জয়ন্ত বৰুৱাক নিলম্বন শিক্ষা বিভাগে নিলম্বন কৰিলে সহযোগী অধ্যাপক ডক্টৰ জয়ন্ত বৰুৱাক ভাৰতীয় শিক্ষকৰে কাম চলোৱাৰ অভিযোগ উঠিছিল ডক্টৰ জয়ন্ত বৰুৱাৰ বিৰুদ্ধে 2022-23 চনত 257টা কৰ্মদিনৰ 154 দিনহে ক্লাছ কৰিছিল ডক্টৰ জয়ন্ত বৰুৱাই অনুপস্থিত থকা 104 দিনত ডক্টৰ জয়ন্ত বৰুৱাৰ হৈ ক্লাছ কৰিছিল ভাৰতীয় শিক্ষকে 2023-24 চনতো 128 দিন মহাবিদ্যালয়লৈ অহা নাছিল ডক্টৰ জয়ন্ত বৰুৱা দুবছৰত 176 দিন ক্লাছলৈ অহা নাছিল সহযোগী অধ্যাপক ডক্টৰ জয়ন্ত বৰুৱা বিজু কুমাৰ দাস নামৰ এজন লোকৰ RTI আবেদনত পোহৰলৈ আহিছে ক্লাছ বাংমৰা ডক্টৰ জয়ন্ত বৰুৱাৰ কাহিনী সদৌ অসম কলেজ শিক্ষক সন্থাৰ সভাপতি হোৱাৰ অচিলাৰে ভাৰতীয় শিক্ষকৰে কাম চলাইছিল ডক্টৰ জয়ন্ত বৰুৱাই কিন্তু RTI তথ্যত পাত পাতকৈ সকলো পোহৰলৈ অহাৰ পাছত শিক্ষা বিভাগে নিলম্বন কৰিলে জামুগুৰি হাতৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক ডক্টৰ জয়ন্ত বৰুৱাক এই মুহূৰ্তৰ অনেক ব্ৰেকিং নিউজ নিৰ্ধাৰিত সূচীতকৈ দুদিন পূৰ্বে সামৰণি পৰিব অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনৰ BAC কমিটিৰ সিদ্ধান্ত মৰ্মে অসম বিধানসভা 26 ফেব্ৰুৱাৰীতেই সামৰণি পৰিব পূৰ্বে 28 ফেব্ৰুৱাৰীত সামৰণি পৰাৰ কথা আছিল অধিৱেশনৰ আৰু এতিয়া নিৰ্ধাৰিত সূচীতকৈ দুদিন পূৰ্বে সামৰণি পৰিব অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনৰ BAC কমিটিৰ সিদ্ধান্ত মৰ্মে অসম বিধানসভা 26 ফেব্ৰুৱাৰীতেই সামৰণি পৰিব পূৰ্বে 28 ফেব্ৰুৱাৰীত সামৰণি পৰাৰ কথা আছিল অসম বিধানসভাৰ বাজেট অধিৱেশনৰ নিৰ্ধাৰিত সূচীতকৈ দুদিন পূৰ্বেই সামৰণি পৰিব অসম বিধানসভাৰ চলিত বাজেট অধিৱেশনৰ BAC কমিটিয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সেই সিদ্ধান্ত মৰ্মে অসম বিধানসভা 26 ফেব্ৰুৱাৰীতেই সামৰণি পৰিব পূৰ্বে 28 ফেব্ৰুৱাৰীত সামৰণি পৰাৰ কথা আছিল অধিৱেশনৰ সবিস্তাৰে আমি জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিকৰ জৰিয়তে এই সিদ্ধান্ত কিয় লোৱা হ'ল তাৎক্ষণিকভাৱে এই ক্ষেত্ৰত কিয় বিচাৰ বিবেচনা কৰা হ'ল সেইখিনি আমাৰ সাংবাদিকে জনাব আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত আছে পাৰ্থজ্যোতি BAC কমিটিয়ে কিয় এই সিদ্ধান্ত ল'লে সবিশেষ জানিব বিচাৰিছোঁ প্ৰাঞ্জল আপুনি ইতিমধ্যে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকক অৱগত কৰিছে যি বিধানসভাৰ বাজেট অধিৱেশন দুদিন পূৰ্বে সামৰণি পৰিব পূৰ্বৰ নিৰ্ধাৰিত সময় আছিল 28 ফেব্ৰুৱাৰী দুটা পৰ্যায়ত এই অধিৱেশন অনুষ্ঠিত হৈছিল দীৰ্ঘ বিৰতিৰ মূৰত পুনৰ আজিৰ পৰা অধিৱেশন অনুষ্ঠিত হৈছে কিন্তু অধিৱেশন 26 ফেব্ৰুৱাৰীলৈকেহে চলিব আৰু শেষৰ দুটা দিন আগবেলা পিছবেলা দুইবেলাই এই অধিৱেশন চলিব আৰু একাধিক গুৰুত্বপূৰ্ণ বিধেয়ক আইনলৈ ৰূপান্তৰ হোৱাৰ সম্ভাৱনা আছে মূলত UCCৰ বিধেয়কখন আইনলৈ ৰূপান্তৰ হোৱাৰ সম্ভাৱনা আছে দ্বিতীয় প্ৰশ্নটো কিয় দুদিন পূৰ্বে কিয় নিৰ্ধাৰিত সময়সূচীৰ দুদিন পূৰ্বে কিয় সামৰণি পেলালে বিধানসভাৰ কাৰ্যক্ৰমণিকা সূত্ৰ খবৰ মতে অসমলৈ 29 ফেব্ৰুৱাৰী তাৰিখে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আহিব আৰু বৰপেটাত তেওঁ এটা নিশা কটাব গতিকে ৰাজনাথ সিঙৰ অসম ভ্ৰমণৰ সময়ত যি প্ৰস্তুতি কৰিবলগীয়া আছে সেই প্ৰস্তুতি পৰ্বত বিধায়কসকল জড়িত হ'ব লাগিব গতিকে বিভিন্নজনে ক'ব বিচাৰে বিধায়কসকলক যাতে সেই যিহেতু সেই ধৰণে জড়িত কৰিব লাগিব সেই ভ্ৰমণৰ কাৰণে কেন্দ্ৰীয় মন্ত্ৰীৰ ভ্ৰমণৰ কাৰণে গতিকে তেওঁলোকক দুদিনৰ আগতে আজৰি কৰি দিয়া হৈছে কিন্তু বিজনেছ এডভাইজৰী কমিটি যিখন থাকে বিধানসভাৰ সেই কমিটিখনত কিন্তু বিৰোধী দলৰ সদস্য থাকে গতিকে সহমতত উপনীত হৈ শাসক বিৰোধীয়ে এই সিদ্ধান্ত গ্ৰহণ কৰে আৰু যিহেতু সমাগত 2024ৰ নিৰ্বাচন 12 তাৰিখে বা মাৰ্চৰ 10 তাৰিখৰ পিছত যিকোনো মুহূৰ্ততে নিৰ্বাচনী অধিসূচনা জাৰি হ'ব পাৰে গতিকে সেই কথালৈ দৃষ্টি ৰাখিও শাসক দলে এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ অৱকাশ আছে প্ৰাঞ্জল নিশ্চয় ধন্যবাদ জনাইছোঁ পাৰ্থ এইখিনি তথ্যৰ বাবে এই মুহূৰ্তৰ অনেক বিগ ব্ৰেকিং নিউজ অসমত বহাগ বিহুৰ পাছত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে 16 এপ্ৰিলৰ পাছত অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা দুটা পৰ্যায়ত অসমত বহাগ বিহুৰ পাছত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে বৰাক উপত্যকাত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা দ্বিতীয় পৰ্যায়ত ব্ৰহ্মপুত্ৰ উপত্যকাত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা অসমত 30 এপ্ৰিলৰ ভিতৰত সম্পন্ন হ'ব পাৰে লোকসভা নিৰ্বাচন উল্লেখযোগ্য যে 12 মাৰ্চত দেশৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিব পাৰে লোকসভা নিৰ্বাচনৰ দিন এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰটো আমি জনাইছোঁ সম্ভাৱনা প্ৰথম অৱস্থাত প্ৰকাশ কৰা হৈছিল যে বহাগ বিহুৰ পূৰ্বে অসমত দুটা পৰ্যায়ত হয়তো লোকসভা নিৰ্বাচন সমাপন হৈ যাব কিন্তু এতিয়া শেহতীয়া খবৰ ডাঙৰ খবৰ যে 16 এপ্ৰিলৰ পাছত অৰ্থাৎ বহাগ বিহুৰ পাছতে অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব সেই সম্ভাৱনা প্ৰকাশ পাইছে
বহাগ বিহুৰ পাছতে অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ এয়া সম্ভাৱনা প্ৰকাশ পোৱাৰ খবৰ। দুটা পৰ্যায়ত বহাগ বিহুৰ পাছত অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে। বৰাক উপত্যকাত প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আৰু দ্বিতীয় পৰ্যায়ত ব্ৰহ্মপুত্ৰ উপত্যকাত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা। অসমত 30 এপ্ৰিলৰ ভিতৰত সম্পন্ন হ'ব পাৰে লোকসভা নিৰ্বাচন। বাতৰিটোৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ।